আজি বৰ্তমানৰ অসমৰ জনসাধাৰণে গম পাই গৈছে যে যেতিয়া পা বিজেপি আহিছে বিভিন্ন ধৰণৰ সিন্ডিকেটবোৰ আৰম্ভ হৈছে কয়লা সিন্ডিকেট বালি সিন্ডিকেট হিল সিন্ডিকেট এতিয়া আমি নতুন সিন্ডিকেট দেখা পাইছোঁ ট্ৰেডিং সিন্ডিকেট বা প্ৰশ্ন কাকৰ সিন্ডিকেট এনেধৰণৰ এটা পৰিৱেশ আমি দেখা পাইছোঁ য'ত তেওঁলোকৰ মন্ত্ৰী মুখ্যমন্ত্ৰীৰ লগত ঘনিষ্ঠ হৈ থকা ব্যক্তিসকল তেওঁলোকৰ লাভ হৈছে আৰু তেওঁলোকে এতিয়া নিজৰ গাফিলিটি লুকাবলৈ হ'লে এটা ৰাইজৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে ৰাইজ যথেষ্ট সজাগ যোৱা লোকসভা নিৰ্বাচনে প্ৰমাণ কৰি দিলে কি ৰাইজ এতিয়া বুজি পাইছে বেয়া কামবোৰ তেওঁলোকে কৰি গৈ আছে চিণ্ডিকেটৰ কামবোৰ কৰি গৈ আছে এইটোৱে প্ৰমাণ যে তেওঁলোকো গম পাই গৈছে যে ডেৰ বছৰ পিছত তেওঁলোকৰ চৰকাৰ নাই সেইকাৰণে এইকেইটা সময়তে যিমান তেওঁলোকে লুণ্ঠন ক'ব পাৰে তাৰ বাবে তেওঁলোকে চেষ্টা কৰি আছে মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁলোকে একোতো প্ৰমাণ দিব পৰা নাই মোৰ মতেতো কংগ্ৰেছৰ পৰা ক্ষমাহে বিচাৰিব লাগে ৰাইজৰ পৰা ক্ষমা বিচাৰিব লাগে আৰু কিমাননো মিছা কথা কৈ থাকিব প্ৰত্যেকবাৰ তেওঁ যে মিছা কথা কৈ আছে নিজৰ গাফিলিটি লুকাই আছে সেইটোৱে মানে তেওঁলোকৰ কথা আজি যোৱা লোকসভা নিৰ্বাচনত কংগ্ৰেছে তেওঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মূল অস্ত্ৰ মৌলানা আজমল চাহাবক পৰাজিত কৰিলে EIDF দলটোক ধ্বংস কৰিলে আজি তাৰ বাবে অসমৰ জনসাধাৰণে কংগ্ৰেছক ধন্যবাদ জ্ঞাপন কৰিছে যে EIDF দলৰ সাম্প্ৰদায়িক ৰাজনীতি মৌলানা আজমল চাহাবৰ সাম্প্ৰদায়িক ৰাজনীতি হিমন্ত বিশ্ব শৰ্মা যিমানে দম্বালি মাৰি কিয় নথকক কিন্তু বাস্তৱভাৱে যদি ৰাজনৈতিকভাৱে হেক কৰিছে সেয়া হৈছে কংগ্ৰেছ দলে আমি এই ক্ষেত্ৰত যথেষ্ট গুৰুত্ব সহকাৰে আমি বিভিন্ন সভা সমিতিত আমি আলোচনা কৰি আছোঁ আৰু পুৰুষ সমাজে কেনেদৰে নিজৰ মনটো সলনি কৰে আৰু পুৰুষৰ ভিতৰত এটা নতুন চিন্তাধাৰা সৃষ্টি হয় তাৰ বাবে আমি চেষ্টা কৰি আছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ